हेलो फ्रेंड्स, आज मैं या तोरा पिठा बनालू। चाकचोन मैं किदरे तोरा पिठा बनालू। अलप तोरा पात लैसो, अलप माने या भात खा चाउलर पिठागुड़ी और अलप हेया लैसो मैं नारिकल और एचामुच मैं लैसो निमख। आहकचोन मैं किदरे बना आपनालोকক देखुवाई जाऊँ। प्रथमे मैं या पिठागुड़ीखिनि अलप निमख दिसो। এতিয়া এইখিনি ময়দা খচাৰ দৰে মই খচি লম। ইয়াতে মই এয়া ঠাণ্ডা পানী দিছো অলপ দি এতিয়া এইখিনি মই ভালদৰে খচি লম। পিঠাখিনি বইল কৰিবৰ বাবে মই এয়া গেছৰ ওপৰত এটা প্ৰেছাৰ কুকাৰ পাতি তাত অলপমান এয়া পানী দিছো। পানীখিনি ভালদৰে উতল অহালৈকে মই পিঠাখিনি ৰেডি কৰোঁ। মোৰ পিঠাগুড়িখিনি খচি লোৱা হৈ গ'ল। এতিয়া এটা এটাকৈ ডো বনাই মই পিঠাখিনি বনাই যাম। এই ডোকেইটাইদি মই এটা খচি লৈছোঁ। ইয়াতে অলপ নাৰিকল দিছোঁ। নাৰিকল দিয়াৰ পাছত এতিয়া এইকেইটা মই পাতেৰে বান্ধি ল'ম। তৰা পাত খিলাই আমি পিঠাটো বান্ধি লৈছোঁ। ফুলি নাযাবৰ বাবে তৰা গছৰ পাতেৰে মই কেইটামান ৰছী উলিয়াই লৈছোঁ আৰু সেইখিনি এয়া বান্ধি লৈছোঁ। এটা পিঠা হৈ গ'ল। এতিয়া বাকীখিনিও মই বনাই লওঁ। এয়া মোৰ পিঠাখিনি বনাই লোৱা হৈ গ'ল। এতিয়া এইখিনি মই গৰম পানীত বইল কৰিম। এয়া বইল কৰিবৰ কাৰণে পানীখিনি মোৰ বক বককৈ উতলি উঠিলে এতিয়া ইয়াতে মই পিঠাখিনি দি দিম। এয়া 15 মিনিট সময় হৈ গ'ল। মোৰ পিঠাকেইটাও ৰেডি হৈ গ'ল। এয়া চাওকচোন, পিঠাকেইটা পানীৰ ওপৰলৈ উপঙি আহিলে। পানী উপঙি আহিলে আমি জানিব লাগিব যে পিঠাকেইটা আমাৰ সিজিলে। এয়া এইখিনি এতিয়া মই নমাই ল'ম। এয়া পিঠাখিনি মই পানীৰ পৰা এটা ফুটা খৰাহীত থৈ দিছোঁ। এয়া মোৰ পিঠাখিনি খাবৰ বাবে ৰেডি হৈ গ'ল।